নমস্কাৰ আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো মই ধুনীয়াকৈ আপোনালোকক বনাই দেখুৱাম আৰু কেনেকৈ বনাম মই সকলোখিনি দেখুৱাম। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাই দিব। আৰু মই যেনেকৈ ৰেচিপিটো বনাই আপোনালোকেও ঠিক তেনেকৈ ঘৰত বনাই খাব আৰু খাই যদি ভাল পায় এটা কমেণ্ট কৰি জনাব আৰু লগতে মোৰ ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰি দিব। আহক মই ৰেচিপিটো আৰম্ভ কৰোঁ।